খলনায়ক মানে কি, এইখন উপন্যাস একদম সত্য ঘটনা ইয়াত সোমাইছে। ইয়াত মানে গোটেইখিনি সত্য ঘটনা সন্নিবিষ্ট হৈছে আৰু লগত মোৰ কল্পনাও জড়িত হৈছে। মানে 50% সত্য ঘটনা, 50% কল্পনা সোমাই আছে। এইখিনি যোৰহাটৰ ঘটনা। 1950 চনৰ পৰা 1985 চনৰ ভিতৰত, এই 35 বছৰৰ ভিতৰত যোৰহাটত সেই সময়ত কি ধৰণৰ অপৰাধ সংঘটিত হৈছিল তাৰ ওপৰত কিতাপখন লিখা হৈছে। আৰু সেই সময়ত বন্দুক বাৰুদৰ যুগ নাছিলে। বন্দুক বাৰুদৰ 80 চনৰ মানৰ পৰাহে বন্দুক বাৰুদৰ যুগ আহিছে। তেতিয়া চাকু, ছুৰী, তৰোৱাল, খুকুৰি এইবিলাকৰ যুগ আছিলে। সেই সময়ৰ কাহিনী তাৰমানে তেতিয়াৰ দিনৰ কিছুমান মই নিজ চকুৰে দেখা, কিছুমান লোকৰ মুখত শুনা, আমাৰ মোৰ জন্মৰ আগৰ পৰাও কিছুমান কাহিনী ইয়াত আছে যিবিলাক মই লোকৰ মুখত শুনিছোঁ, জানিছোঁ। মই বিভিন্ন তথ্য সংগ্ৰহ কৰিছোঁ, বিভিন্ন মানুহ লগ কৰিছোঁ। সেই সময়ৰ মানুহ বহুত মানুহ মৃত্যু হ'ল, তথাপিও মই যিখিনিক পাইছোঁ, মই ফাইলো খুচৰিছোঁ পুলিচৰ, তেনেকুৱা ধৰণে মই তথ্য সংগ্ৰহ কৰি কিতাপখন লিখিছোঁ। তাৰমানে মই এটা কথা ক'ব পাৰোঁ যে মই হেৰিক পঢ়ুৱৈক কেতিয়াও মই ডিচএপইণ্ট নকৰোঁ, তাৰমানে হতাশ নকৰোঁ। হতাশ এইটো কাৰণে নকৰোঁ, সেই ঘটনাখিনিয়ে মোক ইনফ্লুৱেঞ্চ কৰিছিলে। সেই ঘটনাখিনিয়ে মোক ইমান ইনফ্লুৱেঞ্চ কৰিছিলে, মই মোৰ ল'ৰাকেইজনক যেতিয়া এই কাহিনীখিনি মই থুলমূলকৈ কৈছিলোঁ, সিহঁত সাংঘাতিক ইনফ্লুৱেঞ্চ হৈছিলে। মোৰ ডাঙৰে কৈ দিলে যে পাপা, এইটো মই ফাইনেন্স কৰিম, তুমি স্ক্ৰিপ্ট এখন কৰা, এখন মই OTT প্লেটফৰ্মত এখন হিন্দী চিৰিয়েল কৰিম। তে সিহঁত ইনফ্লুৱেঞ্চ হৈছে। তে সেইখিনিয়ে মোক প্ৰেৰণা যোগাইছিল যে মই সঁচাই এখন কিতাপ লিখিব লাগে। বইটো এতিয়া নাই আৰু, এইবিলাক স্পণ্টনিয়াছলি আহিব লাগিব, নিজে নিজে আহিব লাগিব, জোৰকৈ সৃষ্টি কৰিলে নহয়। এইখন কিতাপৰ গোটেই কথাখিনি মোক স্পণ্টনিয়াছলি আহিছে, নিজে নিজে আহি মোৰ মাথাৰ ভিতৰত সোমাই গৈছে। আৰু সেইকাৰণে অহাৰ কাৰণে মই লিখিবলৈ কোনোদিন মোক কষ্ট কৰিবলগীয়া হোৱা নাই। মোৰ কলমৰ পৰা আপোনা আপুনি ওলাই গৈছিলে তাৰমানে।